Hello everyone, আজি হল next day, মানে আজি দেৱালী কালি আছিলে কালি পূজা কালিটো মাহঁতৰ ঘৰলৈ গলো আজি ভনহঁতৰ ঘৰত আছে লটাৰী তালেকে যাও এতিয়া বহুত বেছি ভাল লাগিব আৰু কিবা কিবি হ'ব মানে মই পুৰা এক্সাইটেড হৈ আছো আপোনালোকক দেখুৱাবলে ঘৰতে নামি দিছো মানে হেতু ভনহঁতৰ ঘৰ পিছৰটো আৰু এইটো বাইদেউহঁতৰ ঘৰ ৰব দেখুৱাইছো লাইটখিনি ইমান ধুনীয়া হৈছে আৰু দাদাবৰ লগত আহিছো বোন আহিছে ৰব দেখুৱাইছো বোক দেখুৱাই নে নহয় কালি মানে ময়ে বোক লগ নাপালোঁ ঘৰলৈ গুচি গ'লোঁ যে দৌৰাদৌৰিকৈ ঘৰলৈ গুচি গ'লোঁ বাৰু মই সেয়া আৰু সেইকাৰণে বৌহঁতক লগে পোৱা সেয়া চাই যাওঁ ৰংগুলি এতিয়া মানে নামিছোঁ ৰিয়াই সুধি আছে তাই ৰংগুলি বনাইছে আমি চাব লাগে হাঁহিছে বাৰ দেৱালীৰ শুভকামনা থাকি ঠিক আছে হয় এয়া আৰু এতিয়া মানে একদম সাংঘাতিক মানে হব আৰু ন লটাৰী হব মই কৈছো আৰু কথাখিনি প্ৰথম এয়া বৰ ধুনীয়াকৈ এয়া বাহঁতৰ ঘৰত লাইট পুৰা লাইটে লাইট আৰু কি চাব লাইট পুৰা বৰ ধুনীয়া লাগিছে ন বৰ ধুনীয়া হৈছে পুৰা গছে চছে গোটেইখনতে দি দিছে বৰ ভাল লাগিছে দেখি এইফালে ওপৰ যাব চাবা দেই মা বলেহে চাকিও দিছে পাই ধুনীয়াকৈ চাকি ৰংগুলি ক'ত বনাইছে ওপৰত ন চাবা দেই অঁ ষ্টেপকেইটা খালি চাকি দি থৈছে ন পিছাৰ ড্ৰেছযোৰ হেৰি মানে এইবোৰ ফুল চুল দি কি সাংঘাতিক আঁকিছে ৰিয়াই মানে একদম বেলেগ সজাইছে যেনিবা বেলেগ ধুনীয়াকৈ ইমান ধুনীয়াকৈ সজাইছে বাবৰে ছোৱালী থাকিলে সেইটোৱে ভাল সেইটো আৰ্লো মাইনাটো হেপ্পি দিৱালী থেংক ইউ চেম টু ইউ হেৰি মই কৈছো বোলো ছোৱালী থাকিলে সেইটোৱে ভাল আৰু দেখিছানে তুমি নিবাই নহয় অহা বছৰ দিগদাৰ নাই আৰু অহা বছৰ কোনে পায় বৰ ধুনীয়া লাগিছে একদম মমি বা ইমান ধুনীয়া লাগিছে দাদা নাই নি দাদা অহা নাই অঁ চবফালে ইয়াতো এয়াও নি অ' বা চবফালে বনাইছে ছোৱালীয়ে মোক মানে কৈছে এয়া চাই যাবা চিন্তুমে কেইবাৰ ফোন কৰি কৈছে অ' উলিয়াই দিছো সেইকাৰণে নুম কেলে নুমবোৰ কাটি দিলে আকৌ এইটো আইলো আইলো মাইনা বিশাল লগত লাগিছে আকৌ বিশাল লগত তো থাকিছে সেইকাৰণে তাই কৰিবলৈ কৈ আছে ভিডিঅ' এয়া গোসাঁই ঘৰৰ সন্মুখতো ধুনীয়াকৈ তাই ৰংগুলী বনাইছে ৰিয়াই ছোৱালীয়ে গোটেই ঘৰ পোহৰাই ৰাখিছে আৰু বৰ ধুনীয়াকৈ কৰিছে ন কেইবা ঠাইতো কৰিলে বৰ ধুনীয়া হৈছে দেই এইফালে লয়া বাইদেউ বৌ মুণ্ডা সকলোখিনি ব্যস্ত হৈ পৰিছে মনৰ ঘৰখনো ইমানেই সুন্দৰকৈ সজাইছে এইফালে ৰংগুলীও বনাইছে ফুলেৰে সুন্দৰকৈ ঘৰখন সজাই পেলাইছে আমি ফটো এখন নুতুলিলে কেনেকৈ হ'ব এইফালে আমি পজ দিছোঁ ফটো তুলিবলৈ
আৰু মানে গান লাগি আছিলে সেইকাৰণে আপোনালোকক কথা কবই পৰা নাছিলো এটা গানটো বন্ধ কৰিলে মই বোলো ভনহতৰ ঘৰখনো দেখুৱাই দিও খুব সুন্দৰকৈ সজাইছে তাহাতৰ ঘৰটো আৰু এতিয়ালৈকে লুটাই বাৰু চালে লয়া আৰু মাকে লগ লাগি খুব সুন্দৰকৈ সজালে আৰু এয়া বৌহঁত ৰৈয়ে আছে খুব ফটো তুলিছে মোক লগত লোৱা নাই বৌহঁতে ন বৌ এয়া ৰংগুলি এইফালে ফুলেৰে বৰ ধুনীয়া হৈছে দেই ধুনীয়াকে সজাইছে আৰু ওপৰত দেখুৱাই দিছো ৰব অভনিয়া এইখিনি সজাইছে ন বৰ ধুনীয়া হৈছে দেই বহুত মৰম লাগিছে বহুত ভাল লাগিছে বহুত ধুনীয়াকে স্ন'য়ে চিঞৰি আছে স্ন' মাইনাটো ওলোৱা নাছিলে ন মামী আহিলে ন বাবা আইঐ দেহি ডাঙৰ হ'ল আকৌ একদম পোৱালিপা দেখা ন স্ন' আহি গ'ল স্ন'ক আৰু কপি গৈছে কি পোৱা নাই যে লগ উল্টিব পৰা নাই কপি গৈছে সেইকাৰণে স্ন'য়ে অঁ এই থৈ কোনো মানে ন লটাৰী আৰম্ভ হ'ব হৈছে আৰু ৰিক্লু আৰ লগ এৰি থৈ আহিব নে নাই ৰিয়াই যোৱাবাৰ পাইছিলে ছেকেণ্ড প্ৰাইজটো গতিকে বা অঁ অঁ ভনহঁতে ফাৰ্ষ্ট আছে অঁ লয়া আগৰবাৰো পাইছে আৰু আটাই অঞ্জন চক্ৰৱৰ্তী আৰু নন্দিতা চক্ৰৱৰ্তীৰ ঘৰত আয়োজন কৰা এই অনুষ্ঠানটোলৈ ইয়াত উপস্থিত হোৱা সকলোটিকে আমি প্ৰথমতে পৰিয়ালৰ তৰফৰ পৰা আমি দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ আশা কৰিছোঁ পোহৰৰ উৎসৱ দীপাৱলীয়ে সকলোকে এই আহিবলগীয়া বছৰটোক মুখৰিত কৰিব আৰু তাৰে সামনা কৰি আমি প্ৰথমতে আমি আৰম্ভ কৰিছোঁ এখন ভাগ্য পৰীক্ষা খেল যিহেতু মোক জনালে যে ভাগ্য পৰীক্ষাটো মাজে মাজে চলি থাকিব লগতে আমাৰ সংগীতৰ অনুষ্ঠানো আছে কেইবাকেইজনো মানে অসমৰ বিশিষ্ট সংগীত শিল্পী আমাৰ মাজত উপস্থিত হৈছে আমি তেখেতসকলৰ ভাগ্য পৰীক্ষাৰ মাজে মাজে আমি তেখেতসকলৰ কিছুমান অনুষ্ঠানো আমি লগে লগে দি যাম ৰাইজে যাতে এনেও নোলায় ওপৰলৈ চাই আকৌ এনেও নোলায় নামকেইটা আৰু এইটো আৰু জমিছে কাগজখন এৰিয়া চোৱা বহি এখন আছে মোৰ টিকেট কেইটা ভৰাই থোৱা আছে চাওঁ নেকি বৌয়ে নিজৰ নামটোকে আনিছে ময়ো হ'ব পাৰো ঠিক নাই ৰিয়া আৰু ৰিক্লু পুৰা ব্যস্ত হৈ আছে দুইটা আমাৰ দুটা ভনে চাহ আনি আছে তাৰ মাজে মাজে কি পালে পানী কোনে নিৰে পাইছে নি নিয়ে পালে দেই ভাগ্য ভাল আমাৰ উপস্থিত থকা সকলৰ ভিতৰতো এটা প্ৰাইজ পাইছে সেইকাৰণে আমি সকলোকে এটা হাত চাপৰিটো দিব পাৰে অৰিহা খনি নামৰে ভাষাৰ ৰঙা সদা ভাটি ডেকাতি সোণৰ বাঁহী হাতে গুণান বজালি সৰিয়হৰ ফুল হেনবি গাছেংখনি থৈ বুকুতে বান্ধিলি আৰু কপি উঠিল দিচাঙৰে মিঠা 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 ধুতি বজালি যে পেম্পাতি বজালি যে পেম্পাতি ফুলেৰে সজাল
দেৱালী দেৱালী পোহৰে কুঁহিয়াই থওঁ, দেৱালী পোহৰৰ নিচিনাকে উজ্জ্বল হওক তাৰে কামনা কৰিছোঁ। আচলতে মই আগতে গাইছিলোঁ গান, এতিয়া বহুত দিন হেৰি নাইকিয়া হ'ল গোৱাৰ হেৰি। নীলিমা খাতুনৰ এটা পুৰণা গান, ইতি চৰাই গুণগুণাই, ইতি চৰাই গুণগুণাই, কি সুৰ জানো কোন শুনাই, ইতি চৰাই গুণগুণাই, ইতি চৰাই গুণগুণাই, কি সুৰ জানো বৈ শুনাই, ইতি চৰাই এজাক বতাহে পাহে পাহে, মাধুই মালতি দিলে দুলাই, এজাক বতাহে পাহে পাহে, মাধুই মালতি দিলে দুলাই, আল ফুলকৈ কৈ গ'ল মৰম বিলাই, এটি চৰাই গুণগুণাই, এটি চৰাই গুণগুণাই, কি সুখ জানো মোক কৈ শুনাই, এটি চৰাই এজাক বতাহে পাহে পাহে, মাধুই মালতি নীলে দুলাই, এজাক বতাহে পাহে পাহে, মাধুই মালতি নীলে দুলাই, আল ফুলকৈ কৈ গ'ল মৰম বিলাই, এটি চৰাই গুণগুণাই, এটি চৰাই গুণগুণাই, কি সুৰ জানো মোক কৈ শুনাই, এটি চৰাই। বহুত ধুনীয়া মায়ে পাইছে, মা আইতা মা মায়ে কি পালে, ফ্লোরমেট বা মায়ে আগতে পাইছে ন, ডঙি চুকত খেলাওতেও পায়, আইতা মা পাই গল ফ্লোরমেটটো কত চলে, এটো ন এটো মায়ে পালে দে প্রাইজ, সীমান্ত ভাল বস্তুয়ে পাইছে দেই, হট কেস এইটো নি, সীমান্ত দুটা প্রাইজ, এটো কিমান নম্বৰ প্রাইজটো, কাকু আহি গল বহুত দিনৰ মূৰে জোখাই, ইয়া লয়া মুণ্ডা ৰিকলু সকলো ইমানে সুন্দৰ গীত পৰিৱেশন কৰিছে, কিন্তু মোৰ কপিৰাইটৰ বাবে গীতসমূহ দিব নোৱাৰিলোঁ। খুব সুন্দৰকৈ অনুষ্ঠানটি হৈ গ'ল, এতিয়া আমি ঘৰলৈ ঘূৰিছো, ভিডিঅ'টো সামৰিছো, আজিলৈ আহিছো, বাই বাই, বৌ আগত বহি আছে, বাই বাই দিবা নি, এজনী বাই বাই।